नमस्कार। লাইভ লাইভ বা বা রিল ভিডিও মাঝে মাঝে দেখা পায়, কিন্তু এনেকুৱা ভিডিও আচলতে কোনো দেখা নাপায় বা নকৰোঁ। আজিৰ পৰা এটা নতুন ইনিচিয়েটিভ লৈছোঁ যে মোবাইলত আগতে ভিডিও বনাওঁ, যিকোনো এটা ভাল কণ্টেণ্ট ল'ম, এটাৰ পিছত এটাকে এনেকৈ ভিডিও বনাই আপোনালোকক কথাবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আলোচনা কৰিম। গতিকে আজি এটা কথা কওঁ, সিদ্ধা একো নহয়, সিদ্ধা সিদ্ধিকে একো নহয় ক'ৰবাত শুনিছে যে, কাৰণ এনেকুৱা কথাটো যে মই গছত এটা আম দেখিলোঁ, আমটো দেখিছে মোৰ চকুৱে, আৰু সেই আমটো খাবলৈ মানে মন গৈছে, মনে বিচাৰিছে আমটো। এতিয়া মন তৰত হেৰি ইমান দূৰলৈ যাব নোৱাৰে, গৈছে মোৰ ভৰিয়ে। এতিয়া ভৰিয়ে আমটো ছিঙিব নোৱাৰে, ছিঙিছে মোৰ হাতে। এতিয়া হাতে আমটো খাব নোৱাৰে, খাইছে মোৰ মুখে। এতিয়া মুখে ৰাখিব নোৱাৰে, ৰাখিছে মোৰ পেটে, পেটে ৰাখিছে। আৰু এই সকলো বস্তু দেখি আছে সেই আম গছৰ মালিকজন। আম গছৰ মালিকজনে আহি মোক লাঠিৰে কোবাইছে পিঠিত। জান নেকি এই সকলোবোৰৰ লগত কোনো সম্পৰ্ক নাই। যেতিয়া পিঠিত কোব পৰিছে তেতিয়া চকুতে পানী ওলাইছে, কাৰণ ভুলটো চকুৱে কৰিছে। আজি শাস্তি চকুৱে পাই আছে। গতিকে সিদ্ধা একো নহয়, উচ্চ থাকে। নমস্কাৰ, নমস্কাৰ, নমস্কাৰ।